মই কেতিয়াবা আচৰিত হওঁ আচলতে মই খুব খুব নিজে গৌৰৱবোধো কৰোঁ যে আজি প্ৰায় 500-600 বছৰ আগতে আমাৰ গুৰুজনাই যিখিনি সৃষ্টি কৰিছিল যিখিনি সৃষ্টি আজি আমাৰ বাবে থৈ গ'ল সেয়া সেইটো কেতিয়াও আমি কোনো কথাই আমি প্ৰকাশ কৰিব নোৱাৰিম সঁচাকৈ অনিৰ্বচনীয় টেৰাকোটাৰ ফালৰ পৰা প্ৰত্যেকবাৰে আমি প্ৰত্যেক বছৰে এটা নিৰ্দিষ্ট সময়ৰ অন্তৰে অন্তৰে আমি কিছুমান এলবাম কৰি আহিছোঁ আজি যোৱা 3-4 বছৰ ধৰি আমি অসমৰ বৰগীতবিলাকক লৈ কিবা এটা কাম কৰিব পাৰোঁ নেকি অসমৰ আন লোকগীতবিলাকক লৈ মায়ে যেতিয়া লোকগীতৰ চৰ্চা কৰি থাকে থাকিলে অনাৰ তাৰ কেন্দ্ৰত গাবলৈ হওক বা যেনেকৈ নহওক তেতিয়া সেইটো সময়ত দেউতাই কালেকশ্যন কৰি থোৱা বেথোভেনৰ ৰেকৰ্ডবিলাক দেউতাই বজাই থাকে বেলেগ এটা ৰূপত গতিকে মই যদি ড্ৰয়িং ৰুমৰ পৰা বেডৰুমলৈ যাওঁ এফালে লোকগীত বাজি থাকে আৰু এফালে বেথোভেনৰ ৰেকৰ্ড বাজি থাকে লাগিলে ফাৰ্লিছে হওক বা মোজাৰ্টৰ চিম্ফনি 40 হওক বা চিম্ফনি 25 হওক তালটো এইটো বাৰ মাত্ৰা নহয় জানো এইটো দিয়াচোন দেউতাকে অঁ এইটো দেউতাকে চুপ কৰাচোন টেৰাকোটা ফালৰ পৰা প্ৰত্যেক পৰীক্ষণমূলক কামেই আমাৰ কাৰণে এটা এটা চেলেঞ্জ হয় আৰু অনুৰাগ শইকীয়াই নেশ্যনেল এৱাৰ্ড পোৱাৰ পিছত যুৱদস্তাৰ বাবে নেশ্যনেল এৱাৰ্ড পোৱাৰ পিছত এইটো তাৰ ফাৰ্ষ্ট এলবাম আৰু আফটাৰ গুডটো তাৰ ইণ্ডিভিজুৱেল এলবাম হ'ব যেতিয়া আইনক্সৰ অৰ্গেনাইজেশ্যনত কাম কৰি আমি চেন্নাইৰ পৰা উভতি আহি আছিলোঁ তেতিয়া এয়াৰপৰ্ট অনুৰাগে মোক সুধিছিলে কি আমাৰ অসমৰ পুৰণি গীতসমূহ যেনে বৰগীত হওক লোকগীত হওক নাও খেলৰ গীত হওক বা হলি গীতসমূহত আমি অৰ্গেনাইজেশ্যন ইউজ কৰিব নোৱাৰোঁ নেকি কেতিয়াবা যদি শংকৰদেৱে মোজাৰ্টক লগ পালেগৈ বা বেথোভেনক লগ পালেগৈ তেতিয়া কি হ'ল ফোক আৰু ৱেষ্টাৰ্ণ ক্লাছিকেল মিউজিকৰ এটা সংমিশ্ৰণ মোৰ কাৰণে এই গানটো ৰেকৰ্ডিং আৰু মিক্সিং কৰাটো বহুত ডাঙৰ চেলেঞ্জ আছিলে চিম্ফনি এইটো কাৰণে কৰিছোঁ বিকজ চিম্ফনিৰ প্ৰতি মোৰ নিজৰ আকৰ্ষণীয়তা এটা আছে আৰু মই লোকগীতৰ প্ৰতি মোৰ হেঁপাহটো বেলেগ তেওঁৰ কথাই সদায় আপোনালোকক নতুনত্ব দিয়াৰ কাৰণে চেষ্টা কৰি আছে যিখিনিয়ে প্ৰথমবাৰৰ কাৰণে শুনিছে এই লোকগীতটো এইটো এইটো চিম্ফনি হিচাপে তেওঁলোকে যাতে এইটো শুনি পুৰণা গীতটো অৰিজিনেল গীতটো বিচাৰি যায় এই গানটো আপোনালোকে শুনি ভাল পাব বুলি আমি আশা ৰাখিছোঁ আচলতে আমাৰ এটা প্ৰাৰ্থনা